What's up guys, good morning. My name is Yuvraj and you are watching Yuvraj vlogs. So আজি আমি এতিয়া টাৱাঙত ঘূৰি আছো এতিয়া আমি ক'ত চাব গৈছো ভাইটি টাৱাং মনেষ্ট্ৰী চাব গৈছো ন ভাইটি আমাক লৈ যাব টাৱাং মনেষ্ট্ৰী তাৰপিছত কমল অংকল আৰু অমৃত কেনেকুৱা বঢ়িয়া বহুত অভিজ্ঞতা এইটো ডাঙৰ অভিজ্ঞতা এইটো আমাৰ চবেই নাপায় ভাল লাগিছে অমৃতৰ কেনেকুৱা লাগিছে মজা লাগিছে এইটো এতিয়া আমি গৈ আছো টাৱাং মনেষ্ট্ৰী ইয়াত কোনো চাইকেল চলোৱা উপায় নাই ইয়াত সম্পূৰ্ণ আপ ডাউন আপোনাৰ বাইক আৰু গাড়ী বাহিৰে ইয়াত মানে চাইকেলৰ কাম নাই সেইকাৰণে চাইকেলৰ ইয়াত মানুহৰ ঘৰত কাৰো ঘৰত চাইকেলৰ ব্যৱস্থা নাই আমি ইয়ালৈ তেনেকৈ চাইকেলেৰে আহিছোঁ অত্যন্ত কষ্ট কৰি এইটো এটা ডাঙৰ এটা মানে অভিজ্ঞতা আৰু অৰুণাচলী মানুহৰ লগতো এটা বন্ধুত্ব হৈছে নৰ্থ ইষ্টৰে আমাৰ জাতি ভাই সেয়া এটা আনন্দ মুহূৰ্ত এটা ভাল লাগিছে তোমাৰ নামটো কি ভাইটি ধীৰজ ভাই এতিয়া আমাক ধীৰজ ভাই লৈ যাব টাৱাং মনেষ্ট্ৰী ন তাৰপিছত ক'ত নিবা তাৰপিছত বুদ্ধা ষ্টেচন তাৰপিছত ৱাৰ মেমৰিয়েল একদম চ' ভিডিঅ'টো চাই থাকক যেতিয়া আমি আহি টাৱাং মনেষ্ট্ৰী পাই গ'লোহি ফ্ৰণ্টতে আছে এতিয়া আমি টাৱাং মনেষ্ট্ৰীৰ ভিতৰত সোমাব গৈ আছোঁ
পাইন গছৰ মাজে মাজে আহি আছোঁ সুন্দৰ নহয় সুন্দৰ হ'ব সুন্দৰ দুই কাষে ৰাস্তাৰ মাজে দুই কাষে পাইন গছ হয় কালিও আমি ৰাতি পাইন গছৰ মাজেদি আহিছোঁ পাইন গছৰ মাজেদি আহিছোঁ কিন্তু ৰাতিৰ কাৰণে ধৰিব নোৱাৰিলোঁ ৰাতিৰ কাৰণে ধৰিব পৰা নাই এতিয়া অকল পাইন গছেই নহয় আমি ওপৰলৈ উঠি আছোঁ একদম ভাগৰ লাগিছে ভাগৰটো ডাঙৰ কথা নহয় সেই আমি চোৱাৰ সৌভাগ্যটো হয় আমাৰ আহিছে তাকে যুৱৰাজক বিশেষ ধন্যবাদ যুৱৰাজে যে গোটেইখিনি ৰেকৰ্ডিং কৰি আছে আমাৰ ইউটিউবত দিব বুলি আমি আশা কৰি আছোঁ অসমৰ ৰাইজে বা ভাৰতবৰ্ষৰ ৰাইজে এটা ভাল প্ৰগ্ৰেম চাবলৈ পাব একদম চ' ফ্ৰেণ্ডছ এতিয়া আমি টাৱাং মনেষ্ট্ৰী চাই আহিলোঁ এতিয়া আমি বুদ্ধা ষ্টেচু চাব গৈ আছোঁ আমাৰ ফ্ৰণ্টতে আছে আমাক ভাইটিয়ে গাইড কৰি আছে গুড মৰ্ণিং बाद में जगह रिगलिंग पहुंचा दिया हम लोग को उसके बाद हाँ उसके बाद दोबारा से घूम के गया उसका बाद में अब हम कहाँ जाने वाले हैं हम लोग अभी बुड्ढा स्टैचू वो रहा है ना तुमने बुमला पास गया हम जो बुमला पास नहीं गया हाँ क्यों नहीं गया? मोबाइल मेमोरी है চ' ফ্ৰেণ্ডছ এতিয়া আমি আহি পাই গ'লোঁ জৈন বুদ্ধা ষ্টেচু মোৰ ফ্ৰণ্টতে আছে ৱাও বহুত ডাঙৰ ফ্ৰেণ্ডছ এতিয়া বুদ্ধা ষ্টেচু চাই হৈ গ'ল এতিয়া আমি গৈ আছোঁ ৱাৰ মেমৰিয়েল চাব জয় হিন্দ ইয়াতে হাৱা মাৰিয়ে থাকে চ' ফ্ৰেণ্ডছ ইয়াতে লিখা আছে দেখাইছে বাৰু ৰ'ব আই লাভ টাৱাং আংকল কেনেকুৱা লাগিছে আজি অহা সাৰ্থক হৈছে টাৱাংখন যে ইমান ধুনীয়া ইমান সুন্দৰকৈ পাহাৰীয়া জেগাখন বনোৱা আছে ভাৰতবৰ্ষৰ এটা মানে নামী জেগাৰ ভিতৰত মানে সৌন্দৰ্য দামী জেগাৰ ভিতৰত পৰিছে ইয়াত ৰাইজ সকলোকে আহ্বান কৰিছোঁ টাৱাঙলৈ আহক টাৱাং চাওক টাৱাঙৰ পৰিৱেশটো চাওক আৰু ইয়াৰ চাফ চিকুণ ইয়াৰ মানে প্ৰাকৃতিক সৌন্দৰ্য সকলোখিনি ইয়াত উপভোগ কৰিবলৈ সকলোকে আহ্বান কৰিছোঁ আহক একে কৈছোঁ মই চ' ফ্ৰেণ্ডছ ৱাৰ মেমৰিয়েল যোৱা নহ'ল মানে এই ইয়াৰ অলপমান পেটটো বেয়া কৰিলোঁ ন সেইকাৰণে এবাৰ মোৰ পেটটো কেৰি কৰি আছে তাকে এতিয়া আমি মাৰ্কেট ঘূৰিব আহিছোঁ এয়া আংকল আগত গৈ আছে এতিয়া আংকল আমি কালি ৰাতিপুৱা মৰ্ণিং চাইকেললৈ ওলাই দিম ন আমি ৰাতিপুৱা চাইকেললৈ ওলাই দিম আমি পাৰিলে 5টা বজাতে ওলাবলৈ যত্ন কৰিম 5টা 4টাত 5টা মানে 4টাত অলপ আন্ধাৰ হৈ থাকেতো হয় হয় 4টাৰ পৰা প্ৰিপেৰেশ্যন হ'ম আৰু যাম বুলি 4টা বুলি ভাবোঁ কিন্তু 5টা বাজিব তাৰপৰা আমি কালি যেনে তেনে বমদিলা পাবলৈ যত্ন কৰিম হয় বমদিলাত পাৰিলে থাকিম যদি সুবিধা গুচি যামগৈ আমি আৰু কালি পৰহি আমি মেক্সিমাম আমি দুদিনত আমি নিশ্চয় গুচি যাম দুদিনত আমি নগাঁও পাই যামগৈ কাৰণ এইফালৰ যাওঁতে আমি প্ৰায় ডাউনত যাম প্ৰায় অলপ চলপ আপ আছে আৰু যিখিনি অলপ চলপ আছে আমি কভাৰ কৰিব পাৰিম একদম সেইকাৰণে সকলোৰ পৰা আশীৰ্বাদ দিছে আপোনাৰ আশীৰ্বাদ কৰিব আমি সকলোৰে মাজেৰে সোনকালে মানে সুন্দৰভাৱে পাওঁগৈ একদম চ' এতিয়া আমি মাৰ্কেটখন অলপ ঘূৰিব আহিছোঁ অলপ সৰু সুৰা বস্তু কেইটামান কিনি লৈ যাওঁ ঘৰৰ কাৰণে তাকে ভাবিছোঁ তাকে চ' আজি ভিডিঅ'টো এটা ৰাখিছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্টত জনাই ভিডিঅ'টো কেনে হৈছে চ' আজিলৈ বাই বাই আংকল বাই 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 টাটা